ঋতুৰাজ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰাপ্য ধন বিচাৰি এবাৰ আজিত আলী নামৰ এগৰাকী ব্যক্তিক তালিবানী শাস্তি দিয়া হৈছে কলগাছিয়াত। সতীৰ্থ এগৰাকী শ্ৰমিকে অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন হৈছে। এটা পোষ্টত বান্ধি লৈ অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন হোৱাৰ পাছতেই সম্প্ৰতি অঞ্চলটোত এক প্ৰকাৰ উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰিছে। এই ডাঙৰ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। কলগাছিয়াত দুই শ্ৰমিকৰ মাজত ভয়ংকৰ মারপিট হোৱাৰ ঘটনা সংঘটিত হৈছে। কলগাছিয়াৰ বলাই পথাৰ চৰত এই ঘটনা সংঘটিত হ'ল। তালিবানী কায়দাৰে মারপিট কৰাৰ অভিযোগ উত্থাপন হৈছে। আজিত আলী নামৰ এগৰাকী ব্যক্তিক অমানৱীয় অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন হৈছে। প্ৰাপ্য ধন বিচাৰি অমানৱীয় অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন কৰাৰ পাছতে সম্প্ৰতি উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে অঞ্চলটোত। আৰু কলগাছিয়াৰ বলাই পথাৰ চৰত এই ঘটনা সংঘটিত হৈছে। হাৰুণাৰ ৰচিদ আৰু আজিত আলী নামৰ দুগৰাকী শ্ৰমিকৰ মাজতে প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হ'ল। আৰু মাৰপিট কৰি তালিবানী কায়দাৰে হাত ভৰি বান্ধি শাস্তি দিয়াৰ অভিযোগ উত্থাপন হৈছে। আৰু হাৰুণাৰ ৰচিদ নামৰ ব্যক্তিগৰাকীয়ে 40,000 টকা আজিত আলীৰ পৰা পায় বুলি এক প্ৰকাৰ দাবী উত্থাপন কৰিছিল। আৰু কৰ্মসূত্ৰে দিল্লীত আছিল দুয়োগৰাকী শ্ৰমিক। আজিত আলীয়ে হাৰুণাৰ ৰচিদৰ পৰা 40,000 টকা লোৱাৰ দাবী উত্থাপন কৰিছে, কিন্তু এই সমগ্ৰ দাবী নস্যাত কৰিছে আজিত আলীয়ে। আৰু তেনে পৰিপ্ৰেক্ষিততেই প্ৰথমে বাকবিতণ্ডা আৰু তাৰ পাছতেই হতাহতিৰ এক পৰিস্থিতিৰ উদ্ভৱ হ'ল। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। তালিবানী শাস্তি দিয়া হাৰুণাৰ ৰচিদৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হৈ পৰিব। আৰু এক প্ৰকাৰ উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে এতিয়া এই চৰ অঞ্চলটোত। কেতবোৰ দৃশ্যাংশ আহি পৰিছে টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত। টাইমেটৰ সোঁফালৰ স্ক্ৰীণত কেতবোৰ দৃশ্যাংশ দেখুৱাইছে। উত্তপ্ত পৰিস্থিতি বিৰাজ কৰাৰ পাছত বহু লোকৰ সমাগম ঘটিছে আৰু এটা খুঁটাত বান্ধি লৈ হাৰুণাৰ ৰচিদ নামৰ এগৰাকী শ্ৰমিকে সতীৰ্থ অন্য এগৰাকী শ্ৰমিকক অমানৱীয়ভাৱে তালিবানী শাস্তি দিয়াৰ অভিযোগ উত্থাপন হৈছে। খবৰ দিয়া হ'ল আৰক্ষীক। আৰক্ষী উপস্থিত হৈ ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে। আৰু হাৰুণাৰ ৰচিদ আৰু আজিত আলী নামৰ দুয়োগৰাকী ব্যক্তি কিছুদিন পূৰ্বে গৈছিল দিল্লীলৈ। দিল্লীৰ এটা প্ৰতিষ্ঠানত কৰ্মৰত হৈ আছিল দুয়োগৰাকী ব্যক্তি। আৰু তাৰ পাছতেই হাৰুণাৰ ৰচিদৰ পৰা আজিত আলীয়ে 40,000 টকা লোৱা বুলি এক প্ৰকাৰ হাৰুণাৰ ৰচিদ নামৰ ব্যক্তিগৰাকীয়ে দাবী উত্থাপন কৰিছে। কিন্তু সমগ্ৰ দাবী নস্যাত কৰিছে আজিত আলীয়ে। আৰু ইয়াকে লৈ তীব্ৰ বাকবিতণ্ডা চলিছিল আৰু তাৰ মাজতে আজিত আলীক তালিবানী শাস্তি দিলে হাৰুণাৰ ৰচিদে। এই দৃশ্যাংশ দেখুৱাইছোঁ। শুনা পালোঁ, ফোন এজন ফোন কৰিছিল যে চৰত মাৰপিট হৈ আছে। আমি বিডিবি লৈ মহিৰুদ্দিন বিডিবি তাক দৌৰি লৈ আহিলোঁ। অহাৰ পিছত দেখিলোঁ যে আজিত এওঁৰ হাত পাও মানে বান্ধি খুৰাৰ লগত বান্ধি থৈছে। কিন্তু আমি এওঁৰ লগত ধৰি আছে, বান্ধিও আছে, ধৰিও আছে, হাৰুণে ইয়াক ধৰি আছে, কতবানো ওচৰত বহি আছে। মাৰিলে কোনে কোনে? এই হাৰুণ তালিবৰ ল'ৰা আৰু কতবানো তাতে ঘূৰিতে বহি আছে। আৰু যে আকিদুল না ববিদুল বুলি কয়, এও তাতেও বহি আছে। আমি ফোন করলো ওসি স্যারক, বিডিবি আর কাশেম তাক ফোন করলো। তারপর ওসি স্যার এইমাত্র আহি পালে। সামাজিক হিসাবে আমি এইটো বিচাৰো যে এইটো পরিয়ালটো অলপ মানে শান্তিত থাকিব লাগে। কারণ এই পরিয়ালটো মানে গোটেই যিখিনি ইয়াৰ ফেমিলি আছে, যিখিনি এই গোটেইখিনি মানুহ এই ফেমিলিটোৰ ওপৰত অলপ নাৰাজ, উদ্ভণ্ডালি কৰি থাকে। আজি যেনেকৈ এনেকৈ কাণ্ড কৰিছে, আমি ৰাইজে সকলোৱে ধিক্কাৰ দিছোঁ। বহুত মাৰপিট কৰিছে, মই চাইছোঁ, নিজে চাইছোঁ, পিটিত চাইছোঁ। আৰু খুব গুপ্ত অংগটো দেখা নাই, তাতেও মানে খুব ই কৰিছে। সেইসকলে এৰাবলৈ আহিছিল তেওঁলোকেও মাৰ খাইছে। উধার সে বাস লেকে আয়া থা, মেরে কো মারনা গেলে ডাইরেক্ট আয়া থা, মারনা গেলে পুরা এক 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 মার দিয়া, ও লাঠি সে মার দিয়া। ফির ভি হাম লোগ কো মারা, আমি কো মার দিয়া। লড়কি কো কিউ পিটা তুমনে? লড়কি কো নে পিটা হামনে? ইধার সুনিয়ে কো আয়া থা বাস লেকে,
उसको सुटाने के लिए गया, भाई इधर क्यों बांस लेके आया तुमने मारने के लिए? मैंने बोला किसने मारने के लिए आया? वो बोला क्यों उसको बांधा? मैंने बोला आपको पता है क्या कि इससे हम कितना रुपया पता है? आपको पता नहीं आप क्यों मारने के लिए आया? उसको उधर से उसको भागा दिया। तो फिर भी एक लड़की आया, वो तो मेरे बहन से लग गया इससे 85,000। हाँ, कानून के पास जाना चाहिए था। कानून के पास कहा